নহয়, ডিজেৰ তালে তালে নৃত্য, তল পৰিল ঢাক শংখ ঘণ্টাৰ ধ্বনি, ৰজন জনাই উঠিল ডিজেৰ ধামাকা। এই দৃশ্য ডিব্ৰুগড়ৰ। ঢাক ঢোলৰ সলনি মহালয়ৰ দিনটোত দেৱী দুৰ্গাক মৰ্যলৈ এইদৰে আদৰণি জনালে একাংশ ভক্তই। আধ্যাত্মিক পৰিৱেশক কাষৰীয়া কৰি বুধবাৰে পুৱাতেই যেন ডিব্ৰুগড়ত সৃষ্টি হল আনন্দ উল্লাস। মহালয়ৰ বাবে ডিব্ৰুগড়ৰ ফুলবাগান, কছাৰীঘাট, কয়লাঘাটত সমাগম হল অগণন লোকৰ। মহালয় উপলক্ষে প্ৰতিবাৰৰ দৰে এইবাৰো ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অগণন লোকৰ ভিৰ হয়। কাহিলী পুৱাৰে পৰা মৃত ব্যক্তিসকলৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰি মহাবাহু ব্ৰহ্মপুত্ৰৰ পবিত্ৰ জলৰাশিত সেৱা আগবঢ়ালে ভিন্নজনে। কাৰণ আজিৰে পৰা পিতৃপক্ষ অন্ত হৈ আৰম্ভ হল দেৱী পক্ষ। আনহাতে যোৰহাটৰ চৌদিশেও সৃষ্টি হল জনসমুদ্ৰ। দুপৰ নিশাৰ পৰাই মহালয়ৰ মাদকতা লবলৈ ওলাই আহিল তিয়ক নগৰৰ ৰাইজ। দোকান পোহাৰে গিজগিজাই এক প্ৰকাৰ মেলা সদৃশ পৰিৱেশৰ সৃষ্টি হল যোৰহাটৰ প্ৰান্তে প্ৰান্তে। যোৰহাট, ডিব্ৰুগড়ৰ দৰে আন আন ঠাইতো পুৱাই দেখা গল মেলামুখী পৰিৱেশ। শিৱসাগৰৰ শিমলুগুৰি কালী মন্দিৰ মিলন সংঘৰ উদ্যোগত উদযাপন কৰা মহালয়ৰ মাংগলিক পৰ্ব উপভোগ কৰিবলৈ পুৱাই ওলাই আহিল অগণন ভক্ত। বঙাইগাঁওতো পুৱা মহালয় উপলক্ষে ওলাই আহিল শ শ লোক। নগাঁৱৰ ঐতিহ্যমণ্ডিত গৌৰীনাথ মন্দিৰ প্ৰাংগণতো পুৱতি নিশাৰ পৰাই ভিৰ কৰিলে অগণন ভক্তপ্ৰাণ ৰাইজে। পানীগাঁও চাৰিআলিৰ পৰা দেখুৱাইছোঁ নগাঁৱৰ বেংগলী পূজাবাৰীটো ৰাতি মহালয় পুৱাই আজি অনুষ্ঠানৰ আয়োজন কৰা হৈছিলে আৰু আমি দেখুৱাইছোঁ বৰ্তমান ইয়াত যি যথেষ্ট যি পুৱাৰ ভাগত ওলাই আহিছে ৰাইজ ফুৰিবলৈ মহালয়ৰ কাৰণে ওলাই আহিছে। হয় দিয়ক, ৰাতিপুৱাই উঠি ওলাই আহিছোঁ। বোকাখাটৰ কুৰুৱাবাহীৰ সাৰ্বজনীন দুৰ্গা পূজা উদযাপন স্থলীটো অগণন ভক্তই ভিৰ কৰিলে মহালয়ৰ পুৱা। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।